হেল্ল' ফ্ৰেণ্ডছসকল, এম বি আছাম ইউটিউব চেনেলটোলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। চৰকাৰী চাকৰি এটা বৃহৎ নিযুক্তি হ'বলৈ গৈ আছে 2024। 98,000ৰো অধিক পদৰ বাবে কৰিব পাৰিব আবেদন। কি পদত আবেদন কৰিব পাৰিব ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। ৰাজ্যৰ লাখ লাখ নিবনুৱাৰ বাবে ডাঙৰ খবৰ, কিয়নো ডাক বিভাগত খালী হৈছে, হাজাৰ হাজাৰটা পদ খালী হৈছে। ইতিমধ্যে আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে, আপুনিও আবেদন কৰিব পাৰিব আৰু আবেদন কৰিলে লাভ কৰিব যিহেতু চাকৰি। গতিকে চাকৰিৰ বাবে কেনেদৰে ক'ত আপুনি আবেদন কৰিব লাগিব সবিশেষ তথ্য দিয়াৰ চেষ্টা কৰিছোঁ, যিহেতু ইতিমধ্যে হাজাৰ হাজাৰ লোক আজি আবেদন কৰিব পাৰিব চাকৰি প্ৰত্যাশীৰ বাবে। এই মুহূৰ্তত লৈ আহিছোঁ সুখবৰ। চাকৰিৰ বাবে আপুনিও চেষ্টা কৰিছে নেকি? যদি কৰিছে আপোনাৰ বাবে আনিছোঁ সুখবৰ। ভাৰতীয় ডাক বিভাগত ইতিমধ্যে খালী হৈছে, হাজাৰ হাজাৰটা পদ খালী হৈছে। 98,000ৰো অধিক পদৰ বাবে আপুনি আবেদন কৰিব পাৰিব, যিহেতু 98,000ৰো অধিক পদ খালী হৈছে। মাধ্যমিক উত্তীৰ্ণই আবেদন কৰিব পাৰিব এইসমূহ পদৰ বাবে। আপুনি মাধ্যমিক উত্তীৰ্ণ হ'লেও আবেদন কৰিব পাৰিব এই পদসমূহৰ বাবে। খালী হৈছে পিয়নৰ 69,099টা পদ খালী হৈছে। পিয়নৰ পদ খালী হৈছে প্ৰায় 60,000ৰ ওচৰত। মিনি গাৰ্ডৰ পদ খালী হৈছে, 1445টা পদ খালী হৈছে। এই মুহূৰ্তত জনাই আছো মাল্টিটাস্কিং ষ্টাফৰ 37,549টা পদ খালী হৈছে। 18-40 বছৰ বয়সৰ ব্যক্তিয়ে কৰিব পাৰিব আবেদন। আপুনি যদি 18-40 বছৰৰ ভিতৰত আপোনাৰ বয়স হৈছে তেন্তে আপুনিও আবেদন কৰিব পাৰিব। মাহিলী দৰমহা পাব ন্যূনতম 25,000ৰ পৰা আৰম্ভ হ'ব মাহিলী দৰমহা। গতিকে আপোনাৰ যদি 18-40 বছৰ ভিতৰত হয় তেন্তে আপুনি আবেদন কৰক, লগ ইন কৰক ইণ্ডিয়ান পষ্টেল .gov.in-ত। আপুনি লগ ইন কৰক, লগ ইন কৰাৰ পিছতেই আপুনি আবেদন কৰিব পাৰিব। গতিকে আপুনি সময় অপব্যয় নকৰি শীঘ্ৰে আপুনি আবেদন কৰক। যদি আপুনিও চাকৰিৰ বাবে যো জা কৰি আছে, চেষ্টা কৰি আছে চাকৰি লাভ কৰিবৰ বাবে, যিহেতু এতিয়া 98,000ৰো অধিক পদ খালী হৈছে, গতিকে আপুনি ইণ্ডিয়ান পষ্টেল অনলাইন .gov.in-ত গৈ আপুনি লগ ইন কৰিব লাগিব। লগ ইন কৰাৰ পিছতে যিখন আপোনাৰ ফৰ্ম আহিব, অৰ্থাৎ প্ৰপত্ৰ আহিব, সেই প্ৰপত্ৰখন আপুনি পূৰণ কৰক, শুদ্ধ তথ্য অন্তৰ্ভুক্ত কৰক আৰু তাৰপিছতে আপোনাৰ যিসমূহ তথ্য বিচাৰিব, আপোনাৰ নথিপত্ৰসমূহ বিচাৰিব, গতিকে সেই নথিপত্ৰসমূহ আপুনি অন্তৰ্ভুক্ত কৰক। তাৰপিছতে লাভ কৰিব চাকৰি, পৰীক্ষা দিব, পৰীক্ষাত যদি আপোনাৰ ভাল হয় আপুনি চাকৰি লাভ কৰিব। আৰু ইয়াৰ ডাক বিভাগত 98,000টা পদ খালী হৈছে, হাজাৰ হাজাৰটা পদ খালী হৈছে। আপুনি মাধ্যমিক যদি উত্তীৰ্ণ হয়, মাধ্যমিক উত্তীৰ্ণয়ো লাভ কৰিব, চাকৰি লাভ কৰিব। আৰু পিয়নৰ পদ খালী হৈছে, 69,099টা পদ খালী হৈছে পিয়নৰ বাবে, যিহেতু মাধ্যমিক উত্তীৰ্ণয়ো আবেদন কৰিব পাৰিব। মিনি গাৰ্ডৰ পদ খালী হৈছে, 1445টা পদ খালী হৈছে। মাল্টিটাস্কিং ষ্টাফৰ খালী হৈছে, 37,549টা পদ খালী হৈছে। গতিকে 18-40 বছৰ ভিতৰত আপোনাৰ বয়স হয় তাতে আপুনি আবেদন কৰিব পাৰিব। 18-40 বছৰ ভিতৰৰ সকলো ব্যক্তিয়ে আবেদন কৰিব পাৰিব আৰু আপোনাৰো বয়স যদি 18-40 বছৰ ভিতৰত হৈছে তেন্তে আপুনি আবেদন কৰিব পাৰিব। ন্যূনতম মাহিলী দৰমহা 25,000ৰ পৰা আৰম্ভ হ'ব, দৰমহা ন্যূনতম মাহিলী 25,000ৰ পৰা আৰম্ভ হ'ব। গতিকে যদি আপুনি চাকৰিৰ বাবে যত্ন কৰি আছে, চেষ্টা কৰি আছে তেন্তে এয়া আপোনাৰ বাবে আহি পৰিছে সুবৰ্ণ সুযোগ আহি পৰিছে। ডাক বিভাগত যিহেতু হাজাৰ হাজাৰটা পদ খালী হৈছে, 98,000ৰো অধিক পদ খালী হৈছে, গতিকে আপুনি আবেদন কৰিব পাৰিব। যদি আপোনাৰ বয়স 18-40 বছৰ ভিতৰত আপোনাৰ বয়স হৈছে তেন্তে আপুনিও আবেদন কৰক আৰু মাধ্যমিক উত্তীৰ্ণয়ো আবেদন কৰিব পাৰিব। এয়া ভাল খবৰ যে মাধ্যমিক উত্তীৰ্ণ হ'লেও আবেদন কৰিব পাৰিব, যিহেতু হাজাৰ হাজাৰটা পদ খালী হৈছে। ইতিমধ্যে বহু লোকে, বহু যুৱক যুৱতীয়ে আবেদন কৰিছে এই পদৰ বাবে, যিহেতু 98,000ৰো অধিক পদ খালী হৈছে ডাক বিভাগত। গতিকে আপুনিও আবেদন কৰিব পাৰিব। আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে, আপুনি লগ ইন কৰি লওক ইণ্ডিয়ান পষ্টেল .gov.in-ত গৈ আপুনি লগ ইন কৰক, তাৰপিছতে আপুনি আবেদন কৰিব পাৰিব। আৰু মাহিলী ন্যূনতম দৰমহা 25,000ৰ পৰা আৰম্ভ হ'ব, গতিকে 25,000ৰ পৰা যিহেতু আৰম্ভ হ'ব। ফ্ৰেণ্ডছসকল, সকলোৱে শুনা পাইছে যে চৰকাৰী চাকৰি এটা বৃহৎ নিযুক্তি 2024ত হ'বলৈ গৈ আছে। 98,000ৰো অধিক পদৰ বাবে কৰিব পাৰিব আবেদন। এই পদসমূহ খালী হৈছে পোষ্টেলৰ, ইণ্ডিয়ান পোষ্ট পে'মেণ্ট বেংকৰ হয়, অসমীয়াত যাক কোৱা হয় ডাকঘৰ বিভাগৰ বিভিন্ন পদত, ভাৰতৰ বিভিন্ন স্থানত এই পদসমূহ নিযুক্তি দিয়া হ'ব। প্ৰায় 98,000ৰো অধিক পদৰ বাবে আবেদন কৰিব পাৰিব বিভিন্ন পদত, ডাক বিভাগৰ বিভিন্ন ধৰণৰ পদত এই পদসমূহ খালী হৈছে। পিয়ন আৰু বহুতো ডাকঘৰৰ বহুতো বিভাগত এই পদসমূহ খালী হৈছে, গতিকে এই পদসমূহত সকলোৱে এপ্লাই কৰিব পাৰিব। ফ্ৰেণ্ডছসকল, আজিৰ ভিডিঅ'ত ইমানেই আছিলে। ভিডিঅ'টো চাই যদি ভাল লাগিলে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব আৰু যদিহে
চেনেলটো সাবস্ক্রাইব করে রাখা নাই সাবস্ক্রাইব করে কাষত থাকা বেল আইকনটো প্রেস করে রাখব মই দিয়া সকলো ধরনের ভিডিও আপডেট সমূহ আগতীয়াকৈ পাই থাকিবলৈ ধন্যবাদ।